ওলায়া আকৌ এবাৰ শৰাই ঘাটলৈ যাম। কবি হিতেশ বৈশ্য। চিঞৰ ঐ চিঞৰ, ওলায়া আজি আকৌ এবাৰ শৰাই ঘাটলৈ যাম। আজি আকৌ বদনে আইৰ মেঘ বৰণীয়া ভৰুণ বুকুত কামোৰ দিব আনিছে মা। শুন, শৰাই ঘাট পাৰ হ'ব নিদিবি সিহঁতক, তই নাকান্দিবি আই। হাতত জুই লৈ জ্বলাই মাৰিম, হেল মাৰি বুকু ফুটাম, লাগিলে অস্ত্ৰ বাহিনীৰ ধ্বজা বুকুত আৰি সৈনিকৰ গুলিৰে কলিজা ধুৱাম আকৌ এবাৰ। তথাপিও তোৰ বুকুৰ তেজ সৰাই ভাষাক জীয়াম, স্বৈৰাচাৰিতা আৰু একনায়কত্ববাদৰ অহংকাৰত যিয়ে কাঢ়িব দিব তোৰ মাটি। মাক কচম, বিষ্ণুৰ আবাক সুঁৱৰি দুয়োজনকে বলি দিয়া জুৰিম তোৰ শিৰৰ ভমকা সেন্দুৰ। চিঞৰ ঐ চিঞৰ, ওলায়া মূলা গাভৰু কনক লতা, ক্ষমতাৰ মাতাল ৰাগী বদনৰ আগত থিয় হৈ চিঞৰো। তেজে ধোৱা তিৰাচি লৈ উভতি যাওঁ আকৌ, তই নাকান্দিবি আই। তোৰ বুকুত জ্বলি থকা জুইকুৰাৰ ফিৰিঙতি ছটিয়াই জ্বলাম এই সহদৰ বদন। চিঞৰ ঐ চিঞৰ, ওলায়া আকৌ এবাৰ শৰাই ঘাটলৈ যাম। সৃষ্টি কৰিছিলোঁ, আপোনালোকৰ মাজলৈ ঠেলি দিব বিচাৰিছোঁ। প্লিজ অকণমান সমালোচনা কৰিব, কবিতাটো সমালোচনা কৰিলে ভাল পাম। পাঠ কৰিব লৈছোঁ শেষৰটো মেঘৰ থৌ। এদিন গুচি যাম বৰষুণ জাকৰ দৰে, শেষ হম বৰষুণ জাকৰ দৰে। মাটিৰ বুকুত পোত খাই শাওন মৰিলে মৰক, নতুবা নদীৰ বুকুত যদি বিধেকিয়াই সাজ হলাই, কোদাল খামুচি যদি পিতাই চিঞৰে আইৰ উশাহৰ তগৰ পাজৰি জাৰণিত মৰিব খোজে, কপাহী দেউকা মেলি বৰষুণ হৈয়ে সৰিম। নমনা বতাজাকৰ চাক নয়াত কোনোবা নাৰীৰ মেঘ বুলিয়া ওঠত মৰে নামত গজিব দি মুখা। কলিজাই দি সৰকি সেই নাৰীৰ বুকুত ঠেকেচি উঠে উঠে বাগৰি মতলীয়া কবিৰ শিল্পীত যদি গাভৰু হয় বৰষুণ, মই গুচি যাম। শেষ হৈ যাম বৰষুণ জাকৰ দৰে, বৰষুণ জাকে তো আইৰ বক্ষত সপি দিয়া পিতাইৰ শেষৰ তুমেঘৰ ঢৌ। নমস্কাৰ।